आज लास्ट 2 days से पानी लेवल एक कमी आसे एतियाলৈকে आमार 40टा ऊपर जानवर মানে মৃত্যু ডেটা আমি পাইছোঁ তাতে 4টা রাইনো আছে আর 2টা রাইনো পোৱালি আমি রেস্কিউ কৰিছোঁ আর আমার তো হক ডিয়ার মানে বালেমান রেস্কিউ করা হয়েছে 52 হক ডিয়ার রেস্কিউ করা হয়েছে তারপর 42 আমার রেস্কিউ করে রেস্কিউ সেন্টার পঠাইছে তার একটা মেডিকেল চেকআপ গুলো করার পিছত 42 অলরেডি আমার জঙ্গল গুলোকে এড়িয়ে দেওয়া হয়েছে हाँ সকলো হাইল্যান্ডবিলাক মানে ভালেমান ইউজ কৰিছে আমাৰ গোটেই ৰাইনো পপুলেশ্যনত মানে কাৰ্বন নাথাকে 30টা মান ৰাইনো আছে বাকী মেক্সিমাম ৰাইনোবিলাক মানে হাইল্যান্ডতে আছে
হয় আমি মানে ভাবি আছোঁ মানে নেক্সট 2-3 দিনত যদি পানী আৰু কমি যায় আমাৰ কিছুমান কেম্পবিলাক মানে কণ্ডিশ্যন খুব বেয়া আছে এইবিলাক অকণমান ৰিপেয়াৰিং কৰি দিব পাৰিম আৰু 20টা ওপৰ কেম্পবিলাকৰ পৰা ষ্টাফবিলাক আমি মানে তেওঁলোকৰ ছিকিউৰিটিৰ কাৰণে উইড্ৰা কৰিছোঁ আৰু কেম্পবিলাক ৰিপেয়াৰিং কৰি আমি ৰিপোষ্টিং কৰি দিব পাৰিম তেতিয়া আমাৰ ছিকিউৰিটিবিলাক মানে ঠিক ঠাক হৈ যাব